মাজা বটল কেইটা মান আছিল এই মাজা বটল কেইটা ফুল ৰুবৰ কাৰণে ফুলৰ টাব বনাবলৈ চেষ্টা কৰিছিল সচন মাজা বটল হয় চিনি পাইছে ইয়াক কাটিং কৰি পেলাই অকণমান শ্বেপ দি দিছোঁ অকণমান মানে বটলডোখৰত কাটিং কৰি পেলাই ভোটা কৰি এইটো বটল কাটিং কৰি তলৰটো তলত এনেকৈ ইয়াত গলাই পেলাই মানে চলজাৰিং দি গলাই ইয়াক মানে অকণমান শ্বেপ কৰি দিছোঁ শ্বেপ মানে এনেকুৱা ধৰণে কৰা হৈছে আৰু শ্বেপ দি পেলাই শ্বেপ দি পেলাই অকণমান মানে দেখিবলৈ অকণমান দেখনি আৰু লুক এটা দি দিছোঁ চৰা বটল আছিলে এই মানে সৰু সৰু কিছুমান ফুল আছে এই ফুলবিলাক মানে এই এনেকুৱা ধৰণৰ বটলতো কৰিব পৰা যায় খালি এটা কথা কি এই ইয়াত ফুটা ৰাখি দিব লাগিব ফুটা ৰাখি দিব লাগিব ছটা বটল আছিলে এই ছটা বটলটো এতিয়া মই ধুনীয়াকৈ বেলেগ বেলেগ ধৰণৰ ফুল আছে এইবিলাক ফুল বা এই এনেকুৱা ধৰণৰ ফুল বা এনেকুৱা জোপোহা টাইপৰ ফুল এনেকৈ আপোনালোকে ৰুব পাৰিব ধন্যবাদ।